কলিয়াবৰৰ বৰঘুলিত বানৰ তাণ্ডৱ। কিন্তু এইবাৰ বৰঘুলিয়ে নহয়, ভয়ংকৰ বানৰ আশংকাত ভুগিছে নগৰ কলংপৰীয়া বৃহত্তৰ অঞ্চল। কিয়নো কলং বাঢ়িছে ফেনে ফুটুকাৰে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে কলংতো বৃদ্ধি হৈছে পানীৰ পৰিমাণ। হাতীমুৰাৰ চুইচ গেট মুকলি নকৰাকৈয়ে অনিয়ন্ত্ৰিতভাৱে কলংলৈ হুৰাহুৰে বৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী। বিগত কিছুদিনতকৈ এতিয়া অধিক হাৰত কলংলৈ বৈছে ব্ৰহ্মপুত্ৰৰ পানী, আৰু সেইবাবেই শংকিত হৈ পৰিছে কলিয়াবৰৰ ৰাইজ। যোৱা প্ৰায় ছবছৰমান পূৰ্বে হাতীমুৰাই যি ভয়ংকৰ প্ৰলয় নামিছিল, তাৰ পুনৰাবৃত্তি নঘটিবলৈ সষ্টম হৈ পৰিল সদৌ অসম ছাত্ৰ সন্থা। স্লুইচ গেট নিৰ্মাণত সংঘটিত হোৱা বিসংগতি পৰিদৰ্শন কৰি এই বিসংগতিৰ বাবে জলসম্পদ বিভাগৰ বিষয়াক জবাবদিহি কৰিলে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই। স্লুইচ গেট নিৰ্মাণকাৰী ঠিকাদাৰ প্ৰতিষ্ঠানক তদন্তৰ আওতালৈ আনিবলৈ দাবী তুলিলে ছাত্ৰ সন্থাই। আজি তেওঁলোকে সুইচ গেট বনাইছে, সুইচ গেটৰ ফাৰ্ষ্ট ডিফেন্সেদি পানী নিগৰি গৈছে, এয়াই নেকি কামৰ নমুনা? জলসম্পদ বিভাগে আজি ইমান এই কামটোৰ ক্ষেত্ৰত নিমাত কিয়? আজিলৈকে ইয়াত ডেঞ্জাৰ জোন ডিফেন্স প্ৰথম ডিফেন্সৰ পৰা পানী নিগৰিছে, আৰু কলংখন খনন নকৰাকৈ ইয়াত কলঙৰ পানী কিয় এৰি দিয়া হ'ল? কি কাৰণে এৰি দিয়া হ'ল? জলসম্পদ বিভাগ আৰু ঠিকাদাৰক তদন্তৰ আওতালৈ আনিব লাগে। ইতিপূৰ্বে ব্ৰহ্মপুত্ৰৰ বানত প্লাৱিত কলিয়াবৰৰ 2 নং আৰু 3 নং বৰঘুলি অঞ্চল পানীত ডুব গৈছে নৈপৰীয়া লোকৰ বাসগৃহ। বাঢ়নি পানীত বুৰ গৈছে বিঘাই বিঘাই কৃষিভূমি। মানুহ পশুধনে একেলগে আশ্ৰয় লৈছে মথাউৰি। ইয়াৰ মাজতে কলংগত স্লুইচ গেটৰ ওপৰেদি পানী বৈ যোৱাত আশংকাগ্ৰস্ত হৈ পৰিছে কলংপৰীয়া ৰাইজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কলিয়াবৰৰ বৰঘুলিত বানৰ তাণ্ডৱ। কিন্তু এইবাৰ বৰঘুলিয়ে নহয়, ভয়ংকৰ বানৰ আশংকাত ভুগিছে নগৰ কলংপৰীয়া বৃহত্তৰ অঞ্চল। কিয়নো কলং বাঢ়িছে ফেনে ফুটুকাৰে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱাৰ লগে লগে কলংতো বৃদ্ধি হৈছে পানীৰ পৰিমাণ। হাতীমুৰাৰ চুইচ গেট মুকলি নকৰাকৈয়ে অনিয়ন্ত্ৰিতভাৱে কলংলৈ হুৰাহুৰে বৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী। বিগত কিছুদিনতকৈ এতিয়া অধিক হাৰত কলংলৈ বৈছে ব্ৰহ্মপুত্ৰৰ পানী, আৰু সেইবাবেই শংকিত হৈ পৰিছে কলিয়াবৰৰ ৰাইজ। যোৱা প্ৰায় ছবছৰমান পূৰ্বে হাতীমুৰাই যি ভয়ংকৰ প্ৰলয় নামিছিল, তাৰ পুনৰাবৃত্তি নঘটিবলৈ সষ্টম হৈ পৰিল সদৌ অসম ছাত্ৰ সন্থা। স্লুইচ গেট নিৰ্মাণত সংঘটিত হোৱা বিসংগতি পৰিদৰ্শন কৰি এই বিসংগতিৰ বাবে জলসম্পদ বিভাগৰ বিষয়াক জবাবদিহি কৰিলে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই। স্লুইচ গেট নিৰ্মাণকাৰী ঠিকাদাৰ প্ৰতিষ্ঠানক তদন্তৰ আওতালৈ আনিবলৈ দাবী তুলিলে ছাত্ৰ সন্থাই। আজি তেওঁলোকে সুইচ গেট বনাইছে, সুইচ গেটৰ ফাৰ্ষ্ট ডিফেন্সেদি পানী নিগৰি গৈছে, এয়াই নেকি কামৰ নমুনা? জলসম্পদ বিভাগে আজি ইমান এই কামটোৰ ক্ষেত্ৰত নিমাত কিয়? আজিলৈকে ইয়াত ডেঞ্জাৰ জোন ডিফেন্স প্ৰথম ডিফেন্সৰ পৰা পানী নিগৰিছে, আৰু কলংখন খনন নকৰাকৈ ইয়াত কলঙৰ পানী কিয় এৰি দিয়া হ'ল? কি কাৰণে এৰি দিয়া হ'ল? জলসম্পদ বিভাগ আৰু ঠিকাদাৰক তদন্তৰ আওতালৈ আনিব লাগে। উল্লেখযোগ্য, ইতিপূৰ্বে ব্ৰহ্মপুত্ৰৰ বানত প্লাৱিত কলিয়াবৰৰ 2 নং আৰু 3 নং বৰঘুলি অঞ্চল পানীত ডুব গৈছে নৈপৰীয়া লোকৰ বাসগৃহ। বাঢ়নি পানীত বুৰ গৈছে বিঘাই বিঘাই কৃষিভূমি। মানুহ পশুধনে একেলগে আশ্ৰয় লৈছে মথাউৰি। ইয়াৰ মাজতে কলংগত স্লুইচ গেটৰ ওপৰেদি পানী বৈ যোৱাত আশংকাগ্ৰস্ত হৈ পৰিছে কলংপৰীয়া ৰাইজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।